গুণোৎসৱৰ মূল ৰূপকাৰ অসমৰ মাননীয় শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দেৱলৈ আৰম্ভণিতেই আমাৰ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছো। নমস্কাৰ, আমি ৰাইট টু এডুকেশ্যন অন্তৰ্গত একচেছ আৰু কোৱালিটিৰ ওপৰত বেছি গুৰুত্ব দি আছো। একচেছ ক্ষেত্ৰত বহুত কাম কৰা গৈছে আৰু কামখিনি চলিও আছে, কিন্তু কোৱালিটি ক্ষেত্ৰত আমি আগবঢ়িবলৈ সেইবাৰ গুণোৎসৱ প্ৰগ্ৰাম লঞ্চ কৰিছো। সেই প্ৰগ্ৰাম ভালকে পাতিবলৈ মই সবকে ইয়াৰ লগত জড়িত হবলৈ আহ্বান জনাইছো। অল দ্য বেষ্ট। প্ৰাথমিক শিক্ষাৰ গুণগত মান উন্নীতকৰণৰ বাবে অসমত গুণোৎসৱ নামৰ এক বিশেষ কাৰ্যক্ৰমৰ আৰম্ভণি কৰা হৈছে। এই কাৰ্যক্ৰমটি প্ৰথম পৰ্যায়ত অসমৰ 8খন জিলাত আৰম্ভ কৰা হৈছে। এই বিশেষ জিলাকেইখন হৈছে চিৰাং, বৰপেটা, ডিব্ৰুগড়, হাইলাকান্দি, কামৰূপ মহানগৰ, লখিমপুৰ, মৰিগাঁও আৰু পশ্চিম কাৰ্বি আংলং জিলা। মূল্যায়ন দুই প্ৰকাৰৰ হ'ব, স্বমূল্যায়ন আৰু বাহ্যিক মূল্যায়ন। স্বমূল্যায়ন বিদ্যালয়সমূহে নিজে অনুষ্ঠিত কৰিব আৰু এই মূল্যায়ন 20 মাৰ্চ 2017 তাৰিখে অনুষ্ঠিত হ'ব প্ৰতিখন বিদ্যালয়তে। বাহ্যিক মূল্যায়ন 21, 22, 23 মাৰ্চ 2017 যিকোনো এদিনত হ'ব আৰু সেইদিনাখন বাহ্যিক মূল্যায়ক তাত উপস্থিত হ'ব। এই গুণোৎসৱ কাৰ্যসূচীত বিদ্যালয় মূল্যায়নৰ 4টা দিশ সামৰি লোৱা হৈছে। বিদ্যায়তনিক, সহবিদ্যায়তনিক, বিদ্যালয়ৰ আন্তঃগাঁথনি আৰু অন্যান্য সা সুবিধাৰ উপলব্ধতা আৰু ব্যৱহাৰ আৰু সামাজিক অংশগ্ৰহণ। গুণোৎসৱ মূল্যায়নত এই বিদ্যায়তনিক ক্ষেত্ৰৰ অৱদান হ'ব 60%, সহবিদ্যায়তনিক ক্ষেত্ৰৰ অৱদান হ'ব 20%, বিদ্যালয়ৰ আন্তঃগাঁথনি আৰু অন্যান্য সা সুবিধাৰ উপলব্ধতা আৰু ব্যৱহাৰৰ অৱদান হ'ব 10%, আৰু লগতে সামাজিক অংশগ্ৰহণৰ অৱদান হ'ব 10%। বিদ্যালয়সমূহে পঠন আৰু অন্যান্য দিশসমূহ যেনে সহবিদ্যায়তনিক, আন্তঃগাঁথনি আৰু অন্যান্য সুবিধাসমূহ আৰু সামাজিক অংশগ্ৰহণৰ মূল্যায়ন 20 মাৰ্চ 2017 তাৰিখে অনুষ্ঠিত কৰিব আৰু এই মূল্যায়নৰ ফলাফলসমূহ নিৰ্দিষ্ট পৰিপত্ৰত অন্তৰ্ভুক্ত কৰি ৰাখিব। অহা 20 মাৰ্চ 2017 প্ৰত্যেকখন বিদ্যালয়ে স্বমূল্যায়ন অনুষ্ঠিত কৰিব। এই স্বমূল্যায়নত বিদ্যালয়সমূহে বিদ্যায়তনিক, সহবিদ্যায়তনিক, বিদ্যালয়ৰ আন্তঃগাঁথনি আৰু অন্যান্য সা সুবিধাৰ উপলব্ধতা আৰু ব্যৱহাৰ আৰু সামাজিক অংশগ্ৰহণৰ মূল্যায়ন কৰিব। এই স্বমূল্যায়নৰ তথ্যসমূহ বিদ্যালয়সমূহে নিৰ্দিষ্ট প্ৰপত্ৰত অন্তৰ্ভুক্ত কৰিব। একৈশ, বাইশ আৰু 23 মাৰ্চৰ যিদিনা বাহ্যিক মূল্যায়ক বিদ্যালয়ত উপস্থিত হ'ব সেইদিনা বাহ্যিক মূল্যায়কৰ উপস্থিতিত মূল্যায়নৰ তথ্য OMRত অন্তৰ্ভুক্ত কৰিব। বিদ্যায়তনিক ক্ষেত্ৰৰ মূল্যায়ন কৰোতে ছাত্ৰ ছাত্ৰীৰ বিষয় আৰু দক্ষতাৰ মূল্যায়ন কৰা হ'ব। দক্ষতাৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলৰ পঠন, লিখন আৰু সংখ্যা জ্ঞানৰ মূল্যায়ন হ'ব। বিষয়ভিত্তিক মূল্যায়নৰ বাবে বিভিন্ন বিষয় যেনে বিজ্ঞান, গণিত, সমাজ বিজ্ঞান তথা ভাষা বিষয়ৰ মূল্যায়ন হ'ব। মন কৰিব লগা কথা এয়ে যে নিম্ন প্ৰাথমিক শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত কেৱল দক্ষতাৰহে মূল্যায়ন হ'ব। উচ্চ প্ৰাথমিক শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ দক্ষতা আৰু বিষয় দুয়োটা ক্ষেত্ৰৰ মূল্যায়ন কৰা হ'ব। পঠন দক্ষতাৰ মূল্যায়নৰ ক্ষেত্ৰত দ্বিতীয় শ্ৰেণীৰ বাবে
পাঁচটা শব্দ আৰু তৃতীয়ৰ পৰা অষ্টম শ্ৰেণীলৈকে পাঁচটা বাক্যৰ সৈতে এটি দফা পঢ়িবলৈ দিব। দ্বিতীয় শ্ৰেণীৰ প্ৰতিজন ছাত্ৰই এটা শব্দ স্পষ্টকৈ বা পাঁচটা শব্দ স্পষ্টকৈ পঢ়িব পাৰিলে, সলসলীয়াকৈ শুদ্ধ উচ্চাৰণে যদি পঢ়িব পাৰে, তেতিয়াহ'লে সেইজন ছাত্ৰ এটা শব্দত দুই নম্বৰকে দহ নম্বৰ দিব পাৰিব। যদি তেওঁ স্পষ্টকৈ পঢ়িব পৰা নাই বা সলসলীয়াকৈ উচ্চাৰণ কৰিব পৰা নাই, আংশিকভাৱে কৰিব পাৰিছে, তেতিয়াহ'লে তেওঁ এক নম্বৰ দিয়া হ'ব। দ্বিতীয়তে, যিজন ছাত্ৰই একেবাৰে পঢ়িব পৰা নাই, উচ্চাৰণ কৰিব পৰা নাই বা সলসলীয়াকৈ পঢ়িব পৰা নাই, তাক গতিত যাব পৰা নাই, তেতিয়াহ'লে তেওঁ শূন্য দিয়া হ'ব। এয়া হৈছে দ্বিতীয় শ্ৰেণীৰ মূল্যায়ন। পঠন দক্ষতাৰ মূল্যায়নৰ ক্ষেত্ৰত তৃতীয় শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈ পাঁচটা বাক্যৰে গঠিত এটা দফা পঢ়িবলৈ দিয়া হ'ব। মূল্যায়ন কৰোঁতে প্ৰতিজন ছাত্ৰই যেতিয়া সেই দফাটোৰ একোটা বাক্য স্পষ্টকৈ, সলসলীয়াকৈ, শুদ্ধ উচ্চাৰণেৰে, দাঢ়ি কমা ব্যৱহাৰ কৰি পঢ়িব পাৰিব, তেতিয়া তেওঁ প্ৰতিটো বাক্যৰ কাৰণে দুই নম্বৰকে দহ নম্বৰ দিয়া হ'ব। দ্বিতীয়তে, যিজন ছাত্ৰই দফাটো সম্পূৰ্ণকৈ পঢ়িব পাৰিছে কিন্তু অতি কষ্ট কৰি তেওঁ পঢ়িছে, মাজে মাজে তেওঁ টান শব্দবিলাক এৰি থৈ গৈছে, লগতে যতি বিৰাম চিহ্নও অতি কমকৈ ব্যৱহাৰ কৰিছে, গতিকে তেনে ছাত্ৰক আমি সম্পূৰ্ণ নম্বৰ দিব নোৱাৰোঁ, তেওঁক এক নম্বৰকৈ দিয়াৰ ব্যৱস্থা কৰা হ'ব। আৰু তৃতীয়তে, যিজন ছাত্ৰই যতি বিৰামহীন প্ৰয়োগ কৰিব জনা নাই, শুদ্ধকৈ পঢ়িব পৰা নাই, উচ্চাৰণ কৰিব পৰা নাই, তেতিয়াহ'লে তেওঁক আমি শূন্য দিব লাগিব। বন্দে মাতৰম ধনী দি কনকলতা গহপুৰ থানালৈ আগবাঢ়িল। তেওঁৰ স্বদেশ প্ৰেমৰ তুলনা নাই। তেওঁ কলে, এইখন আমাৰ দেশ, ইয়াত বিদেশী কোনো অধিকাৰ নাই। গাঁওখনৰ গা বুঢ়া মণিকান্ত বৰুৱা, তেওঁ এদিন সন্ধিয়া ল'ৰাহঁতক কাষলৈ মাতিলে। তেওঁ সিহঁতক এটা মুঠা কৰি বন্ধা ভানটো, এজন ভাল ল'ৰা, সি পৰিষ্কাৰ পৰিচ্ছন্নকৈ থাকিব ভাল পায়। তুমি লিখন দক্ষতা মূল্যায়নৰ ক্ষেত্ৰত দ্বিতীয় শ্ৰেণীৰ বাবে পাঁচটাকৈ শব্দ চুটলিপি হিচাপে দিয়া হ'ব। প্ৰতিজন ছাত্ৰই এই পাঁচটা শব্দৰ সঠিকভাৱে যদি লিখিব পাৰে, তেতিয়াহ'লে তেওঁ প্ৰতিটো শব্দৰ কাৰণে দুই নম্বৰকে নম্বৰ পাব। দ্বিতীয়তে, যিজন ছাত্ৰই আংশিকভাৱেহে শব্দ শুদ্ধকৈ লিখিব পাৰিছে, তেতিয়াহ'লে তেওঁক এক নম্বৰকে দিয়া হ'ব। তৃতীয়তে, যিজন ছাত্ৰই একেবাৰে লিখিব পৰা নাই, তেওঁক শূন্য দিয়া হ'ব। তৃতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীক পাঁচটাকৈ বাক্য লিখিবলৈ দিয়া হ'ব। প্ৰতিটো বাক্যৰ কাৰণে দুই নম্বৰকৈ থাকিব। ছাত্ৰ ছাত্ৰীয়ে যদি বাক্যটো সম্পূৰ্ণকৈ লিখিব পাৰে, তেনেহ'লে তেওঁক দুই নম্বৰ দিয়া হ'ব। দ্বিতীয়তে, যিসকল ছাত্ৰ ছাত্ৰীয়ে বাক্যটো আংশিকভাৱে লিখিব পাৰিছে, তেনেহ'লে তেওঁক এক নম্বৰ দিয়া হ'ব। আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে একেবাৰে লিখিব পৰা নাই, তেওঁলোকক শূন্য দিয়া হ'ব। চতুৰ্থ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে লিখন দক্ষতা মূল্যায়নৰ ক্ষেত্ৰত এটা দফাৰ পৰা পাঁচটা বাক্য চুটলিপি হিচাপে দিয়া হ'ব। প্ৰতিটো বাক্যৰ কাৰণে দুই নম্বৰকৈ থাকিব। ছাত্ৰ ছাত্ৰীসকলে বাক্যটো শুদ্ধকৈ লিখিব পাৰিলে দুই নম্বৰ পাব। যিসকল ছাত্ৰ ছাত্ৰীয়ে
বাক্যটো আংশিকভাৱে লিখিব পাৰিছে তেতিয়াহ'লে তেওঁক এক নম্বৰ দিয়া হ'ব, আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে একেবাৰে লিখিব পৰা নাই তেওঁক শূন্য নম্বৰ দিয়া হ'ব। পঞ্চম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈকে পাঁচটা বাক্যৰে সৈতে এটা দফা চুটলিপি হিচাপে দিয়া হ'ব। প্ৰতিটো বাক্যৰ কাৰণে দুই নম্বৰকৈ থাকিব। বাক্যটো সম্পূৰ্ণ শুদ্ধকৈ লিখিব পাৰিলে দুই নম্বৰ পাব, আংশিকভাৱে শুদ্ধ কৰি লিখিব যদি পাৰে তেনেহ'লে এক নম্বৰ পাব, আৰু যদি একেবাৰে লিখিব নোৱাৰে তেনেহ'লে শূন্য পাব। গুণোৎসৱৰ সংখ্যা জ্ঞানৰ মূল্যায়নৰ কাৰণে প্ৰত্যেকটো শ্ৰেণীৰ কাৰণে পাঁচটাকৈ আমাৰ প্ৰশ্ন থাকে, আৰু সেই প্ৰশ্নকেইটা শুদ্ধ উত্তৰ অনুযায়ী নম্বৰ দিয়া প্ৰণালী হ'ল এনেধৰণৰ। উত্তৰটো সম্পূৰ্ণ শুদ্ধ হ'লে আমি দুই দিম, আৰু সম্পূৰ্ণ যদি ভুল হয় আমি শূন্য দিওঁ। আৰু অংকটো কৰোঁতে যদি ছাত্ৰ বা ছাত্ৰীজনে অংকটো কৰিবলৈ তেওঁ চেষ্টা কৰিছে কিন্তু কৰাৰ যিটো প্ৰণালী সেই প্ৰণালীটোও শুদ্ধ আছে, কিন্তু কিবা কাৰণত যদি তেওঁৰ উত্তৰটো ভুল হয় তেনেহলে আমি সম্পূৰ্ণ শূন্য নিদি পেলাই সেই অংকটোৰ বাবে আমি এক নম্বৰ দিওঁ। এই গুণোৎসৱ কাৰ্যক্ৰমৰ অন্তৰ্গত বিভিন্ন চৰকাৰী বিভাগৰ বিষয়াক বিদ্যালয় মূল্যায়নৰ এক্সটাৰ্নেল ইভেলুৱেটৰ বা বাহ্যিক মূল্যায়কৰ দায়িত্ব প্ৰদান কৰা হৈছে। সঠিক আৰু নিৰপেক্ষ মূল্যায়নৰ বাবে গুণোৎসৱৰ ই এক উল্লেখনীয় পদক্ষেপ। এজন বাহ্যিক মূল্যায়কৰ প্ৰতিটো মন্তব্য আৰু পৰামৰ্শ এই বিদ্যালয় মূল্যায়নত অতি গুৰুত্বপূৰ্ণ। এজন ছাত্ৰ বা ছাত্ৰীৰ বাবে বিদ্যালয়খন কেৱল শিক্ষা গ্ৰহণৰ অনুষ্ঠানেই নহয়, শিশুটিৰ সৰ্বাংগীন বিকাশ কৰি এজন যোগ্য ব্যক্তি তথা এজন সুনাগৰিক হিচাপে গঢ়ি তোলাটো বিদ্যালয়ে এক উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰে। প্ৰতিটি শিশুক জীৱনৰ প্ৰতিখন ক্ষেত্ৰৰ লগত পৰিচিত কৰাই জীৱনৰ সঠিক মাৰ্গদৰ্শন কৰোৱা প্ৰতিখন বিদ্যালয়ৰ এক পবিত্ৰ দায়িত্ব। এখন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী, শিক্ষকবৃন্দ, মাতৃগোট, স্থানীয় লোকৰ অংশগ্ৰহণ আদি সকলোৰে সঠিক মূল্যায়ন কৰি শিক্ষাখণ্ডৰ গুণগত মান উন্নীত কৰাই এই গুণোৎসৱৰ মূল উদ্দেশ্য। মই আজি সজনপাৰা প্ৰাথমিক বিদ্যালয়ত বাহ্যিক মূল্যায়ক হিচাপে আহিছো। এই বিদ্যালয়ে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে অনুষ্ঠিত কৰা পাঠ্যসভাৰ প্ৰতিটো কাৰ্যসূচী মই দেখা পাইছো যে খুব সুন্দৰকৈ তেওঁলোকে কৰিছে। মূল্যায়ন নিৰ্দেশনাৱলী দিয়া মতে তেওঁলোকে খুব সুন্দৰ প্ৰাৰ্থনা তেওঁলোকে গাইছে। তেওঁলোকে সংকল্প লৈছে বিদ্যালয়খনত খুব সুন্দৰকৈ বা পৰিপাটিকৈ অহাৰ ক্ষেত্ৰত সংকল্প লৈছে। স্বাস্থ্যবিধি সম্পৰ্কত বিদ্যালয়খনৰ শিক্ষকসকলে আলোচনা আগবঢ়াইছে। স্বাস্থ্যবিধিৰ ল'ৰা ছোৱালীসকলে, স্বাস্থ্যমন্ত্ৰী আছে, ইয়াতে ছাত্ৰ সংসদ আছে, ছাত্ৰ সংসদৰ স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে ছাত্ৰ ছাত্ৰীসকলে দাঁত বা নখ কাটি আহিছে নে নাই সেইখিনি পৰীক্ষা কৰিছে। ছাত্ৰ ছাত্ৰীসকলে শ্ৰেণী অনুযায়ী নেওঁতা গাইছে, বাতৰি কাকতৰ মুখ্য শিৰোনামাসমূহ গাইছে। আৰু আটাইতকৈ ডাঙৰ কথা যে এই বিদ্যালয়ৰ পাঠ্যসভাত মাতৃগোটৰ সদস্যসকলক মই দেখা পাইছো, বিদ্যালয় পৰিচালনা কমিটিৰ সদস্যসকল আছে আৰু আটাইকেইজন শিক্ষক ইয়াত উপস্থিত আছে। গতিকে এই কাৰ্যসূচীটো মই খুব সুন্দৰকৈ কৰিছে বুলি ভাবিছো। প্ৰতিখন বিদ্যালয়লৈ পঠাব লগা প্ৰশ্নকাকত তথা মূল্যায়নৰ অন্য সামগ্ৰীসমূহ কিছুমান বিশেষ ৰঙৰ টোপোলাত পঠোৱা হ'ব। নিম্ন প্ৰাথমিকৰ মূল্যায়নৰ বাবে পঠাব লগা টোপোলাসমূহৰ ৰং হ'ব ক'লা, সেউজীয়া, নীলা আৰু মুগা।
উচ্চ প্রাথমিকৰ বাবে পঠোৱা টোপোলাসমূহৰ ৰং হ'ব হালধীয়া, কমলা, ৰঙা আৰু বেঙুনীয়া। প্ৰশ্নকাকতৰ টোপোলাসমূহ বাহ্যিক মূল্যায়কৰ উপস্থিতিত শিক্ষকসকলে খুলিব লাগিব। যদি অনিবার্য কারণবশতঃ বাহ্যিক মূল্যায়ক উপস্থিত থাকিব নোৱাৰে, তেন্তে বিদ্যালয় পৰিচালনা সমিতিৰ সদস্যৰ উপস্থিতিত এই প্ৰশ্নকাকতৰ টোপোলা খুলিব পাৰিব। কিন্তু মূল্যায়ন নিৰ্দেশাৱলীত উল্লেখ কৰা সময়ৰ আগতে এই প্ৰশ্নকাকতৰ টোপোলা কোনো বিদ্যালয়ে খুলিব নোৱাৰিব। বিষয়ভিত্তিক মূল্যায়নৰ বাবে 100টা প্ৰশ্নৰ প্ৰশ্নকাকত থাকিব আৰু ছাত্ৰ-ছাত্ৰীসকলে 120 মিনিটৰ ভিতৰত এই প্ৰশ্নকাকতৰ উত্তৰ সম্পূৰ্ণ কৰিব লাগিব। মাল্টিপল চইচ কোৱেশ্যনেয়াৰ বা বহুকল্পিক প্ৰশ্নকাকতৰ উত্তৰবোৰ ছাত্ৰ-ছাত্ৰীসকলে তেওঁলোকৰ OMRত ভৰ্তি কৰিব লাগিব। মূল্যায়ন OMR পদ্ধতিত কৰা হ'ব। OMRত প্ৰতিজন ছাত্ৰ-ছাত্ৰীৰ নাম ছপা হৈ আহিব। যুগলবোৰৰ ক্ষেত্ৰত তেওঁ 1 নম্বৰ প্ৰশ্নটো শুদ্ধকৈ কৰিলে, 2 নম্বৰটো শুদ্ধ হৈছে, 3টো শুদ্ধ হৈছে, কিন্তু 4th অংকটো যদি আপোনালোকে চাই সেইটো দেখিব যে তেওঁ অংকটো পাতিছে শুদ্ধকৈ আৰু একক ঘৰৰ যিখিনি যোগ সেইখিনি তেওঁ শুদ্ধকৈ কৰিলে। কিন্তু এইখিনিতে যিখিনি 1 উকলি গৈছিল, হয়তো সেই 1টো উকলি যোৱা 1টো তেওঁ যোগ নকৰাৰ বাবে 5ৰ সলনি তেওঁ 4 লিখিলে, উত্তৰটো অলপ ভুল হ'ল। সেইকাৰণে আমি ছাত্ৰ বা ছাত্ৰীজনক আমি সম্পূৰ্ণ শূন্য নিদি পেলাই তেখেতক আমি 1 দিছো আৰু 5 নম্বৰ উত্তৰটো তেওঁৰ আকৌ শুদ্ধ হোৱাৰ বাবে 2 দিছো। অৱশেষত তেওঁ 10ৰ ভিতৰত 9 নম্বৰ পাইছে। যুগল বড়োৰ ক্ষেত্ৰত আপোনালোকে মন কৰিব, তেওঁ যিহেতু 1 নম্বৰ, 2 নম্বৰ, 3 নম্বৰ প্ৰশ্ন, প্ৰথম প্ৰশ্নটো শুদ্ধ হৈছে তাৰ বাবে 2, দ্বিতীয়টো শুদ্ধ হৈছে তাৰ বাবে 2, তৃতীয়টো শুদ্ধ হৈছে তাৰ বাবেও 2, কিন্তু এই চতুৰ্থ উত্তৰটো যিহেতু তেওঁ 1 নম্বৰ পাইছে, আমি এই 1 নম্বৰ য'ত লিখা আছে সেই গোল ঘৰটোত আমি ডাক চিহ্ন দিছো আৰু পঞ্চম অংকটো শুদ্ধ হোৱাৰ বাবে তাতো 2 য'ত লিখা আছে তাতে ডাক চিহ্নটো কৰিছো। আৰু ৰূপালী দাস যিহেতু তেওঁ এটা অংকও তেওঁ কৰিবলৈ সক্ষম নহল, তেখেতক আমি সেইকাৰণে য'ত 0 লিখা আছে সেই গোল ঘৰটোত আমি ডাক চিহ্ন দিছো। পঠনৰ ক্ষেত্ৰত প্ৰতিটো শ্ৰেণীৰ বাবে 20টা ফ্ৰেম অৰ্থাৎ গাঁথনি থাকিব। ছাত্ৰ ছাত্ৰীসকলক এই 20টা গাঁথনিৰ যিকোনো এটা গাঁথনি পঢ়িবলৈ দিয়া হ'ব। প্ৰতিজন ছাত্ৰ ছাত্ৰীকে বেলেগ বেলেগ গাঁথনি পঢ়িবলৈ দিয়া হ'ব। যদিহে শ্ৰেণীটোত ছাত্ৰ ছাত্ৰীৰ সংখ্যা 20জনতকৈ অধিক হয়, তেন্তে এই গাঁথনিসমূহৰ পুনৰাবৃত্তি কৰা হ'ব। মূল্যায়নত ব্যৱহৃত OMRসমূহ উচ্চ প্ৰাথমিক আৰু নিম্ন প্ৰাথমিকৰ বাবে বেলেগ বেলেগ হ'ব। নিম্ন প্ৰাথমিকৰ ছাত্ৰ ছাত্ৰীৰ মূল্যায়নৰ বাবে ব্যৱহৃত OMRৰ ৰং কমলা ৰঙৰ হ'ব আৰু উচ্চ প্ৰাথমিকৰ বাবে
ব্যবহৃত ও এম আরৰ রং মেজেন্টা রঙৰ হ'ব। এই ও এম আর সমূহত থকা বৃত্তসমূহ কলা বা নীলা কলমেৰে সম্পূৰ্ণকৈ পূৰ কৰিব লাগিব। এই ও এম আর সমূহ ভাজ লগাব, ফালিব বা আঁচুৰ লগাব নোৱাৰিব। ছাত্ৰ ছাত্ৰীসকলক লিখনৰ ক্ষেত্ৰত পঠনৰ 20টা গাঁথনিৰ ভিতৰত বাহ্যিক মূল্যায়কে নিৰ্বাচন কৰি দিয়া যিকোনো এটা গাঁথনি শিক্ষকে শ্ৰুতলিপি হিচাপে দিব। ছাত্ৰ ছাত্ৰীসকলে নিজৰ বহীত এই শ্ৰুতলিপি লিখি শিক্ষকক জমা দিব। শিক্ষকে বাহ্যিক মূল্যায়কৰ সন্মুখত এই বহীসমূহৰ মূল্যায়ন কৰি অ এম আৰত অন্তৰ্ভুক্ত কৰিব। বিশেষ প্ৰয়োজন সম্পন্ন শিশুৰ মূল্যায়নৰ ক্ষেত্ৰত মূল্যায়ন নিৰ্দেশাৱলীত থকা নিৰ্দেশনা অৰ্থাৎ এনেক্সাৰ 6 অনুসৰি মূল্যায়ন কৰিব লাগিব। পঠন দক্ষতা মূল্যায়নৰ ক্ষেত্ৰত দেখা গ'ল যে বিশাল জ্যোতি বৈশ্য নামৰ ছাত্ৰজনে 10 নম্বৰ লাভ কৰিছে। তেওঁ প্ৰতিটো বাক্যৰ শুদ্ধকৈ স্পষ্টকৈ পঢ়িব পাৰিছে, জ্যোতি বিৰাম চিন ব্যৱহাৰ কৰিছে, যুক্তাক্ষৰ সম্পূৰ্ণকৈ পঢ়িব পাৰিছে। গাঁওখনৰ গাঁও বুঢ়া তৃষা দাসে 7 নম্বৰ লাভ কৰিছে। তেওঁ 5টা বাক্যৰ 2টা বাক্য সম্পূৰ্ণকৈ পঢ়িব পাৰিছে, বাকী 3টা বাক্য তেওঁ আংশিকভাৱেহে পঢ়িব পাৰিলে। গতিকে এই 3টা বাক্যৰ কাৰণে তেওঁ 1-1-3 নম্বৰ লাভ কৰিলে। বিশ্বজিৎ ঠাকুৰ নামৰ ছাত্ৰজনৰ ক্ষেত্ৰত দেখা গৈছে যে তেওঁ পঠন দক্ষতা মূল্যায়নৰ ক্ষেত্ৰত 4 নম্বৰ লাভ কৰিছে। তেওঁ এটা বাক্য সম্পূৰ্ণকৈ পঢ়িব পাৰিছে, সেইকাৰণে তেওঁ 2 নম্বৰ পাইছে। বাকী 2টা বাক্য তেওঁ আংশিকভাৱে শুদ্ধকৈ পঢ়িছে কাৰণে 1-1 নম্বৰ দিয়া হৈছে। বাকী 2টা বাক্যৰ তেওঁ এটাও পঢ়িব নোৱাৰিলে। উচ্চ প্ৰাথমিক পৰ্যায়ৰ 3 দিনৰ মূল্যায়নৰ বাবে 3টা ছেটৰ প্ৰশ্ন কাকত ব্যৱহাৰ কৰা হ'ব। প্ৰশ্নকাকত ক 21 মাৰ্চ 2017, প্ৰশ্নকাকত খ 22 মাৰ্চ 2017, প্ৰশ্নকাকত গ 23 মাৰ্চ 2017। অৰ্থাৎ এই 3 দিনৰ মূল্যায়নৰ প্ৰশ্নসমূহ বেলেগ বেলেগ হ'ব। বিদ্যালয়সমূহে প্ৰশ্নকাকতসমূহ মূল্যায়ন হোৱাৰ পিছত নিৰ্দিষ্ট বিদ্যালয়তে ৰাখিব পাৰিব। সহবিদ্যায়তনিক দিশৰ মূল্যায়নৰ ক্ষেত্ৰত মুঠ 10টা সূচক, বিদ্যালয় আন্তঃগাঁথনি আৰু অন্যান্য সা সুবিধাৰ ক্ষেত্ৰত 7টা সূচক আৰু সামাজিক অংশগ্ৰহণৰ ক্ষেত্ৰত 7টা সূচক ধাৰ্য কৰা হৈছে। এই ক্ষেত্ৰসমূহৰ সূচকসমূহৰ 6-point ৰেটিং স্কেলেৰে মূল্যায়ন কৰা হ'ব। যিহেতু গুণোৎসৱ কাৰ্যসূচীত বিদ্যালয়ৰ বিদ্যায়তনিক দিশৰ উপৰিও বিদ্যালয়খনত থকা অন্যান্য দিশসমূহৰো মূল্যায়ন কৰা হয় হ'ব। ইয়াত অন্তৰ্ভুক্ত হোৱা সহবিদ্যায়তনিক দিশ, বিদ্যালয়ৰ আন্তঃগাঁথনি, ইয়াৰ উপলব্ধতা বা ব্যৱহাৰ, লগতে সমাজৰ অংশগ্ৰহণ, এই বিদ্যালয়খনত কেনেকুৱা, কেনেধৰণে তেওঁলোকে সমাজে অংশগ্ৰহণ কৰিছে, এই আটাইবোৰ দিশৰো মই মূল্যায়ন কৰিব লাগিব। আৰু মই এই ক্ষেত্ৰত বিদ্যালয় পৰিচালনা সমিতিৰ সদস্যসকলক ইয়াত দেখা পাইছোঁ, মাতৃগ্ৰুপৰ সদস্যসকল আহিছে, কিছু সংখ্যক অভিভাৱকো ইয়াত অহা দেখা পাইছোঁ। গতিকে মই তেখেতসকলৰ লগত আলোচনা কৰি বিদ্যালয়ৰ যি মূল্যায়ন হ'ব সেই মূল্যায়ন কৰিবলৈ মই এতিয়া বিচাৰিম তেওঁলোকৰ লগত। বিদ্যালয়সমূহে গুণোৎসৱৰ মূল্যায়নৰ বাবে প্ৰয়োজনীয় সকলোবোৰ প্ৰাসংগিক নথি পত্ৰ যেনে ইউডাইচ পত্ৰ, বিদ্যালয় পৰিচালনা সমিতি সভাৰ বিভিন্ন বহী, বিদ্যালয় উন্নয়ন পৰিকল্পনা, মধ্যাহ্ন ভোজনৰ তথ্য, মূল্যায়নৰ তথ্য আদি আগতীয়াকৈ সাজু কৰি ৰাখিব লাগিব, যাতে বাহ্যিক মূল্যায়কে কোনো অসুবিধা নোপোৱাকৈ এই তথ্য পাতিৰ পৰীক্ষা কৰিব পাৰে। বিদ্যালয়ত থকা অন্যান্য দিশসমূহ যেনে টয়লেট,
বয়েজ গার্লস আছে তেখেতসকলে জানাই মই গম পোৱা মতে আছে, কিন্তু মই নিজে কিমান চাফ চিকুণ কৰি ৰাখিছে বা মধ্যাহ্ন ভোজন কিমান চাফ চিকুণ কৰি তেখেতসকলে বনাইছে এই গোটেই বস্তুখিনিও মই নিৰীক্ষণ কৰিম। সমাজৰ যিসকল ওচৰ চুবুৰীয়া ব্যক্তি আছে বা অভিভাৱকসকল আছে বা বিদ্যালয় পৰিচালনা সমিতিৰ যিসকল সদস্য ইয়াত উপস্থিত আছে তেখেতসকলৰ কি অবদান আছে বিদ্যালয়খনৰ প্ৰতি, সেইখিনি কথা মই তেখেতসকলৰ পৰা শুনিম বা জানিম বা মই ইয়াত ৱেমাৰত সেইখিনি অন্তৰ্ভুক্ত কৰিম। গুণোৎসৱ কাৰ্যক্ৰমৰ অন্তৰ্গত প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীয়ে যাতে পৰিষ্কাৰ পৰিচ্ছন্ন হৈ বিদ্যালয়ত শিক্ষা লাভ কৰিব পাৰে তাৰ ওপৰত বিশেষ নজৰ দিয়া হৈছে। বিদ্যালয়ত ছাত্ৰ ছাত্ৰীয়ে হাত মুখ ধুবলৈ আৰু খাবলৈ পৰিষ্কাৰ পানী, স্বাস্থ্যসন্মত পৰিৱেশত প্ৰস্তুত আৰু পৰিৱেশন কৰা মধ্যাহ্ন ভোজনৰ প্ৰতি যথেষ্ট গুৰুত্ব দিয়া হৈছে এই কাৰ্যসূচীত। বিদ্যালয়ত ল'ৰা আৰু ছোৱালীৰ বাবে পৃথক শৌচাগাৰ, পৰিষ্কাৰ পানী আৰু বিজ্ঞানসন্মত অনাময় ব্যৱস্থাটো যথেষ্ট গুৰুত্ব দিয়া হৈছে এই কাৰ্যক্ৰমত। উচ্চ প্ৰাথমিকৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলে পূৰণ কৰা ৱেমাৰসমূহ শিক্ষকে সংগ্ৰহ কৰিব, পিছত এই পূৰ কৰা ৱেমাৰসমূহ মণ্ডল সমল কেন্দ্ৰৰ সমন্বয়কে বিদ্যালয়ৰ পৰা সংগ্ৰহ কৰিব। নিম্ন প্ৰাথমিকৰ ক্ষেত্ৰত শিক্ষকে পূৰণ কৰা ৱেমাৰসমূহ মণ্ডল সমল কেন্দ্ৰৰ সমন্বয়কে বিদ্যালয়ৰ পৰা সংগ্ৰহ কৰিব। লগতে বিদ্যালয়ৰ অন্যান্য দিশৰ ওপৰত কৰা মূল্যায়নৰ ৱেমাৰসমূহো মণ্ডল সমল কেন্দ্ৰৰ সমন্বয়কে বিদ্যালয়ৰ পৰা সংগ্ৰহ কৰিব। প্ৰতিখন বিদ্যালয়ৰ পাৰদৰ্শিতাৰ ওপৰত ভিত্তি কৰি বিদ্যালয়সমূহক গ্ৰেড প্ৰদান কৰা হ'ব। 87% বা অধিক নম্বৰ পোৱা বিদ্যালয়সমূহক A+ গ্ৰেড, 74% পৰা 86% ভিতৰৰ নম্বৰ পোৱা বিদ্যালয়সমূহক A গ্ৰেড, 61% পৰা 73% ভিতৰৰ নম্বৰ পোৱা বিদ্যালয়সমূহক B গ্ৰেড, 48% পৰা 60% ভিতৰৰ নম্বৰ পোৱা বিদ্যালয়সমূহক চি গ্ৰেড আৰু 48% তলৰ নম্বৰ পোৱা বিদ্যালয়সমূহক ডি গ্ৰেড বিদ্যালয় হিচাপে চিনাক্ত কৰা হ'ব। মূল্যায়ন হৈ থকা শ্ৰেণীটোৰ বাদে অন্যান্য শ্ৰেণীসমূহত নিয়মিত পাঠদান চলি থাকিব। উপস্থিত নথকা ছাত্ৰ ছাত্ৰীৰ বিপৰীতে কোনো ৱেমাৰ পূৰণ কৰা নহ'ব। ৱেমাৰসমূহ আগতীয়াকৈ বিদ্যালয়লৈ প্ৰেৰণ কৰা হ'ব। যদি কোনো ছাত্ৰ ছাত্ৰীৰ নাম ৱেমাৰত ছপা হৈ নাহে তেন্তে সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে খালী ৱেমাৰ বিদ্যালয় কৰ্তৃপক্ষই খণ্ড মিছন কাৰ্যালয়ৰ পৰা সংগ্ৰহ কৰিব পাৰিব। ৰাজ্যৰ শিক্ষাখণ্ডৰ উন্নয়নৰ বাবে এই গুণোৎসৱ কাৰ্যসূচী এক উল্লেখযোগ্য পদক্ষেপ। আহক আমি সকলোৱে এই গুণোৎসৱ সফল কৰাত অংশীদাৰ হওঁ।